নলবাৰীৰ বৰনদীত সম্পৰ্কীয় খুৰীয়েকক বলাৎকাৰৰ প্ৰচেষ্টা, অভিভাৱকক গোচৰ দিবলৈ যোৱা ভুক্তভোগীক হত্যাৰ চেষ্টা, এজাহাৰ দাখিলৰ পিছতো নীৰৱ বেলখৰ আৰক্ষী। দেওবাৰে বিয়লি 4 বজাত এখন তামোল বিচৰাৰ চলেৰে লম্বটোৱে ঘৰত প্ৰৱেশ কৰি বলাৎকাৰৰ চেষ্টা চলালে শুই থকা মহিলা। সম্পৰ্কীয় ভতিজাকৰ কাণ্ড দেখি হতভম্ব হল মহিলাগৰাকী। লম্পটোক দাবী ধমকি দি এই জঘন্য কাণ্ডৰ কথা অভিভাৱকক জনোৱাৰ ভাবুকি দিয়া মাত্ৰকে মহিলাগৰাকীক হত্যাৰ চেষ্টা চলালে নৰপিশাচটোৱে। মজিয়াত পেলাই লৈ এখন হাতেৰে গাৰুৰে মুখত সোপা দি আনখন হাতেৰে টেটু চেপি ধৰিলে মহিলাগৰাকীৰ। ঠিক সেই মুহূৰ্ততে সৰ্বশক্তিৰে মুখৰ পৰা গাৰুটো সামান্য আঁতৰাই চিৎকাৰ কৰি উঠিল মহিলাগৰাকীয়ে। লগে লগে ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে লম্পটোৱে। মহিলাৰ চিৎকাৰ শুনি দৌৰি অহা এগৰাকী চুবুৰীয়াই নিজৰ চকুৰে দেখিলে ঘটনাস্থলীৰ পৰা পলায়ন কৰা লম্পটো। তাৰপিছত আটা বেছি মই দাউৰি দিলোঁ, আৰু পিছত আহোঁ যে তাক মই এই পুঁজিটো দেখি এনেকৈ যাই থকা দেখিছোঁ। আনফালে অভিভাৱকে মানি ল'ব নোখুজিলে সন্তানৰ কুকৰ্মৰ কথা। ওলোটাই মিথ্যা অপবাদ জাপি দিয়াৰ অভিযোগ আনিলে ভুক্তভোগী মহিলাৰ ওপৰত। তেখেতসকলে মান্তি ঘনাই বিশ্বাস নকৰে কথাটো, মই বেয়া বদনাম নিজে দিয়া বুলি কৈছিল। চুবুৰীয়া পৰিয়ালটোৰ এনে কাণ্ডত উপায়হীন হৈ পৰিয়ালৰ সৈতে ভুক্তভোগী মহিলাগৰাকী কাষ চাপিল আৰক্ষীৰ। বেলখৰ থানাত দাখিল কৰিলে এজাহাৰ, কিন্তু লম্পটোৰ বয়স 18 বছৰৰ কম হোৱাৰ দোহাই দি নীৰৱে থাকিল বেলখৰ আৰক্ষী। এজাহাৰ দাখিলৰ পিছতে তদন্ত কৰিবলৈ অহা আৰক্ষীয়ে ঘৰতে পায়ো আটক নকৰিলে লম্পটো। এনে ভূমিকা দেখি বেলখৰ আৰক্ষী মেনেজ হোৱাৰ সন্দেহ কৰিছে ভুক্তভোগী মহিলাই। ঘৰতে আছে নাই তাই ক'ত আছে নাজানো, আজি কালি পুলিচ হাতে আছে। প্ৰশ্ন হয় কেৱল নাবালিক হোৱাৰ দোহাই দিয়ে আৰু কিমান দিনলৈ সাৰি যাব বলাৎকাৰ আৰু হত্যাৰ চেষ্টা চলোৱা একোটা দুৰ্বৃত্ত, আৰু কিমান দিনলৈ এনে নৰপিশাচ নাবালিকৰ শিকাৰ হ'ব লাগিব অসহায় মহিলা। নলবাৰীৰ পৰা ত্ৰিদীপ কলিতা, নিউজ 18, অসম, নৰ্থ ইষ্ট।